আজি আমাৰ নদী কিনাৰ এইটো হলাগাড়াতে আজি এটা এইটো ৰাজহুৱা আজি নাচিম আজি তাৰ পাছত ইয়া আমি ৰভা বনাইছো আজি ঝুমৰ ডেন্স হ'ব ইয়াতে আমি গুটেখান ইয়াতে লাগি আছো বৰ্তমান এইটো বিমল ইতিয়া পাইছে না এইটো এইটো খান লাগা 500 টকা ফাইন ল'ব তাৰ পাছতে ইফালে আছে মিস্ত্রী আছে হেড মিস্ত্রী আছে ইফালে ডুপ্লিকেট কেটামান মিস্ত্রী আছে তাৰ পাছতে ওইটো পৰতে না দেখিছে না এইটো আমাৰ ডিবিট লাগা আছে এইটো চুটি বান্ধিছে মাথাতে চুটি আছে তাৰ তাৰ পাছতে কি ক'ব এইটো আদিবাসী লোকেল চাপানি আছে নদী লগা পানী হয়তো বইল কৰি কিনা দিছে চৰ্দি কিনা নাই পাব বুলি তাৰপাছত ইফালে পূৰা বাৰু কিনা ঠিক ঠাক কৰিছে তাৰপাছত সেইফালে স্কিনখন দেখিছে না কোনটো কোন দেখাইছে সেইটোতেতো বিয়া তাতেই আছে এইটো চাইডে হলা অলপ আছে এইটো চাইডে অলপ পুখুৰী ফিচাৰী আছে দুটামান নাহলিবি আছে মন লাগিলে মাছ সিঁচি কিনে খাব পাৰে তাৰ ওচৰতে এটা ডাবকাবি আছে তাৰপাছতে এইটো ডাবকা খান নেট বি আছে মাছকেইটা পাৰ হ'ব কাৰণে নেট লগাই দিলে না মাছটো ৰখি যাব আৰু ইয়াতে ইয়াৰ ওপৰতে এইটো গুণ উঠিছে অঁ এইটো বিকাশ উঠিছে না তাৰপাছতে এইটোতে অৰ্ডাৰ দিছে তাৰপাছতে সেইটো খান ল'ৰাটো ভাল আছে কামটো লাগি আছে এইটো বি ভাল আছে এইটো একলাই না একটা মানুহকে ওপৰতে দাঙি পিনে উঠাই থৈছে না সেইটো বি ভাল আছে অ' আৰু এইটো এইটো দেখাই না এইটোতো ক'বই নালাগে অ' বংকি খান লিখিয়া আছে এইটো তাৰপাছতে ভিডিঅ'টো ইমানতে সামৰি মাৰিছে না নাংখান চাই কিনে ভাল লাগিলে না লাইক আৰুটো কমেণ্টটো কৰি দিবি তাৰপাছতে কি ক'বি আৰু আৰু ক'বলৈতো একো নাই আৰু পাতাখানকে লগাই দিব জেগা তাৰ লগাই দিব তাৰপাছতে আমাৰ ৰাতিতে ডেন্স হ'ব একবাৰ নাংবিলাকে একবাৰ নাংকে দেখাব ৰাতিতে আমাৰ ডেন্সটো কেনেকুৱা হয় আৰু নাংখান ওচৰত যদি নাগৰা আছে না নাগৰা কাৰা চামৰা লগা নাগৰা না সেইটো সেইটো পালেতো ভাল আছে অঁ মই লগাটো তামোল নাখায়ো বেয়া নাপাব না নাংকেইটা তাৰপাছতে নাগৰাখন ইয়াতে মানে নাগৰাটো কম হৈছে অ' একটা নাগৰা আছিল এই বাছিল না ইদিনাখন মাৰি মাৰি ফাটাই দিছে সেইটো খান এতিয়া ফাইন ভৰিব তাৰপাছতে কি হ'ব এতিয়া মোৰতো পকট ফাৰে খজুৱাই আছে অ' তাৰপাছতে আজি নাগৰাটো বিচাৰি আছে ক'তে পাব ক'তে নাই কাৰা চাৰা কাৰা চামৰা লগা নাগৰাটো একটামান পালে মই টাঙি টাঙি ঘূৰি ঘূৰি বজাম বুলি ভাবিছে এতিয়া আৰু লাষ্টে নাগৰা পালে নাংখানকে দেখাব ভিডিঅ'টো ভাল লাগিলে লাইকটো কৰি দিব কমেণ্টটো কৰি দিব না ঠিক আছে নাংখানটো ঢেলিকে নাজানে দেখাব ঠিক আছে ইয়াতে সামৰিছে মোৰ লগা ভিডিঅ'টো কি বই দিলে মার এখান কাম নাই ভাই দে এখান ইতনা জলদি আই যাহি বল 5 বাজে আ রকম ইতনা জলদি আই যাহি বল দে দেখো না আদমি নাই কেন পারবে মত না মস্ত মস্ত নাই কেন না